কৰি চাইছে না এটা আৱাজ না কিবা গাড়ী তাতে একো দিক্কতে নাই ভাই আৰু গাড়ীখন হিচাপে মাইলেজো বহুত দি আছে কিমান দি আছে এক্স্যাক্টলি ক্যালকুলেটটো কৰা নাই বাট ইমান ডাঙৰ ট্ৰিপত যিখিনি তেল খাইছে বহুত কম তেল খাইছে আই থিংক 15 মানৰ আখে পাখে মাইলেজ দি আছে মই এক্স্যাক্টলিটো ক'ব নোৱাৰিম বাট ইমান ডাঙৰ গাড়ী কাৰণেতো ইখিনি বহুত ভাল আৰু সবচে ইম্পৰ্টেণ্ট মই যিটো ভাবি আছিলো ইয়াত DEF ভৰাব লাগে ডিজেল গাড়ীত আজিকালি BS6 গমে পায় মোৰ গাড়ী ইতিয়ালে 11,000 চলিল তাৰে পিছতো মোৰ DEF একে হোৱা নাছিল আৰু 6 লিটাৰমান আছিলে মানে 20 লিটাৰৰ টেংকি থাকে 6 লিটাৰমান আছিলে বেলেগ মই গাড়ীত দেখিছো বেলেগ গাড়ীবিলাকৰ কিছুমান 6,000 খতম হৈ যায় 7,000 খতম হৈ যায় 11,000 খতম নহল মই কালি 10 লিটাৰ ডালিছো বাৰু DEF বাট কোনো প্ৰয়োজনে নাছিলে আৰু 6 লিটাৰমান আছিলে অফৰোডিংটো কবই নালাগে অবভিয়াছলি থাৰতকৈ অকণমান কম অফৰোডিং কৰিব পাৰে বাট 80% কামটো কৰি দিয়া আচ্ছা খাচা মই আছিলে কতো ফাঁচিব লগা হোৱা নাই আৰু সবচে ইম্পৰ্টেণ্ট মই কেপ্টেনশ্বিপ ভেৰিয়েণ্টটো লৈছিলোঁ যাৰ কাৰণে বহুত কমফৰ্টেবল হয় নৰ্মেলটো ইমান আই থিংক কমফৰ্টেবল নাপায় তো এইটো ল'লে এডজাষ্টমেণ্ট হয় অবভিয়াছলি মানুহ কম উঠিব পাৰি লাষ্টৰ ৰদটোতো তেনেকুৱাই আৰু বাট কমফৰ্ট যোনে যাব চাৰিজনে যাব বহুত কমফৰ্টেবলি যাব পাৰে ইফালে বহিব পাৰি অকণমান দূৰৰ কাৰণে বাট লং ট্ৰিপৰ কাৰণে ৰিকমেণ্ডেবল অবভিয়াছলি নহয় বাকী বাছ এই থা আৰু ছাৰ্ভিচ কষ্টটো মই বিলটো দেখাইছোঁ এইটো অকণমান কিছুমান বস্তু কাট অফ কৰিব পাৰি যেনেকুৱা কিবা কিবি ইঞ্জিন তিঞ্জিনৰ এইবিলাক কৰিছোঁ এইবিলাক নকৰিলেও হয় আৰু চবৰে চব বস্তু নহ'ব পাৰে যেনেকুৱা মই হুইল এলাইনমেণ্ট হৈছে সেইটো চবৰে নহ'ব পাৰে লাডাখত ইমান চলাইছোঁ এইটোতো বান্তাই ভাই জাষ্ট এইখন গাড়ীৰ এটাই নিগেটিভ পইণ্ট আছে যিটো ৰিভাৰ্ছ কেমেৰা আছে সেইটো ৰিয়েলি বহুত ঘাটিয়া হয় চাব এইখিনি মানে কাম চলি যায় বাট চলো ইয়াৰ কিয়া বতাও আমি বাকীতো পুৰা একদম পাৰফেক্ট আৰু বডি ৰল আগতকৈ বহুত বেছি কম বডি ৰল নাথাকা বুলিতো নকওঁ বাট বহুত কম হয় এক্সপ্ৰেছ ৱেত মই 130-140 চলাইছোঁ বঢ়িয়াকৈ ষ্টেবল আহি আছে এতিয়া 140 ওপৰত যদি চলাওঁ দেন এইটো অকণমান ৰিস্কি হৈ যায় অকণমান বেছি বডি ৰল আহি যায় 140 কোনো টেনশ্যন নাই আজি এতিয়া অকণমান পাছালে ওলাই গৈ আছোঁ মানে মোৰ চুলিৰ কিবা এটা কৰি আহোঁ চুলিকাল অকণমান ডেমেজ হৈ গৈছে লাডাখত আৰু ইফালে চাওক ভাই এতিয়া অক্টোবৰ পৰি আছে পূজা আহিব আছে গৰম কমা নাই দিনতো ৰাতি কিন্তু অলপ আছে দে ৰাতি অলপ ইতা কতে এতিয়া দিনতো ঠাণ্ডা দিনতো ঠাণ্ডা লাগছিলে ন মতে অক্টোবৰ আধা আধা গেলি অক্টোবৰ কিন্তু তোমাৰ এই গাছা খাতে দেখিলে তো তোমাৰ ঠাণ্ডাতে গুচি যাব নাই নাই আৰু আৰু লাডাখৰ পৰা মই ওলোৱা পিছতে স্নোফল হৈছে তাতে এনেতো মই থাকা টাইমতে হ'ব লাগিছিলে বাট মই লাকিলি মানে লাকিলি কওঁ আনলাকিলি কওঁ লাকিলি মানে এনেকুৱা হ'ল যে নাফাছিলো বাট আনলাকি এইটোৱে যে চাব মন আছিলে বৰফ দেখা নাপালো চলো নেক্সট টাইম দেখিলেগে চানডে সেইকাৰণে লাকিলি পাৰ্কিং পাই গৈছো বাট চানডে হ'লেও পুৰা দোকান চোকান অলমষ্ট খোলা আছে বহুত মানুহ ষ্টিল আছে মানে পূজা আহিছে ন দুৰ্গা পূজাৰ বজাৰ কৰিব কাৰণে হৈ গ'ল বঢ়িয়াকে স্পা আশা কৰা এতিয়া চুলি কেইডাল অকণমান কোৱালিটিটো ভাল হৈছে ভাল মানে লাডাখত বহুত ডেমেজ হৈ গৈছিলে এইবাৰ আৰু এতিয়া মানে পূজা বুলি চাওক পুৰা আয়োজন চলি আছে আৰু পূজা চাৰিদিনমান আছে চাগে বাকী এইফালে এতিয়া আহি গ'লো মিলাল তাক ড্ৰপ অফ কৰি কিনে এণ্ড এইটো এটা শ্বৰ্ট এণ্ড চিম্পল ভিডিঅ' আছিলে অকণমান গাড়ীখনৰ কথাটো ক'লো ইয়াৰে পিছত আৰু মজা মজা ভিডিঅ' আহি থাকিব পূজাও আহিছে একদম হ'ব আৰু এনিৱেজ এতিয়া চেলসকলে গুড নাইট আৰু লগ পাম এটা নতুন ভিডিঅ' আৰু সকলোকে আগতীয়াকে হেপী দুৰ্গা পূজা পুৰা এনজয় কৰিব জিলাপি তিলাপি খোৱাব মোক দেখা পালে লগ পালে যিহেতু 10,000 কি 11,000 কিলোমিটাৰ হৈ গ'ল এইখন এতিয়ালৈ হাতোৱা নাছিলো তো এইখন আমি এৰাই দিওঁ বঢ়িয়াকে হেল্ল' 1 2 3 4 ভাই চাব মিটাৰটো পুৰা একদম ক্লিয়াৰ হৈছে।